নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাই শিক্ষা বিভাগৰ এটা ভাল খবৰ দিব খুজিছো অসমৰ শিক্ষা খণ্ডত এক নতুন অনুষ্ঠান সংযোজন হবলৈ গৈ আছে আৰু এই কথা শিক্ষামন্ত্ৰীয়ে নিজে জনাইছে ইনফৰমেচনটো অতি চমুকৈ জনাম সেয়ে ভিডিঅটো সম্পূৰ্ণকৈ চাব আৰু এনেধৰণৰ খবৰৰ বাবে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব ভাল খবৰটো হৈছে ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ে অসমৰ কাছাৰ জিলাত সৈনিক স্কুল স্থাপনৰ প্ৰস্তাৱত অনুমোদন জনাইছে আপোনালোক সকলোৱে জানে যে অসমৰ একমাত্ৰ সৈনিক স্কুলখন গোৱালপাৰা জিলাত আছে এতিয়া কাছাৰ জিলাত স্থাপন হ'ব লগা এই সৈনিক স্কুলখনৰ সৈতে অসমত মুঠতে দুখন সৈনিক স্কুল হ'ব গতিকে আমাৰ বাবে এইটো এটা নিশ্চিতভাৱে ভাল খবৰ আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ